আজি আকৌ এটা নতুন ব্লগ লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। আজি আমাৰ মৌ মনৰ 1 মাহ কমপ্লিট হৈছে আৰু তাৰ কাৰণে মই এতিয়া মৌ মনৰ ওচৰলৈ যাম। সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আজি তাৰ লগতে থাকিম অলপ দেৰি, তাৰ লগতে টাইম স্পেণ্ড কৰিম। চাওঁতে ইমান সোনকালে 1 মাহ কমপ্লিট হৈ গ'ল নহয়, একদম ভাবিবই পৰা নাই। তো ব'লক আমি এতিয়া মৌ মনৰ ওচৰলৈ যাওঁ। এতিয়া মই পটাপট ৰেডি হৈ ভাত চাত খাই লওঁ, তাৰপিছত আমি মৌ মনৰ ওচৰলৈ যাম। আজি আমি ভাতৰ লগত খাম বৰালি মাছ আৰু কচু, মানে এই জনমতি কয়, আপোনালোকৰ ফালে কি বুলি কয় আপোনালোকে জনাব দেই। কেনেকৈ বনাইছে মায়ে আপোনালোকক দেখাম, অকণমান দেখাম আৰু ব'ল। ঘৰৰ এই ফুলটো ইমান ধুনীয়া হৈছে, বুজিছে নাই? বহুত ধুনীয়া হৈছে, একদম পূৰা বগাই যাব গৈছে আৰু বহুত ধুনীয়া হৈছে ফুলটো। আৰু আমাৰ ঘৰৰ ফুলখিনি আপোনালোকক দেখাম বাৰু এদিন দেই। আজি আমি এটা ৰেচিপি বনাম কচু থোৰ। এয়া মই এতিয়া বাৰীৰ পৰা কচু থোৰ তুলি আনিছোঁ, আনি ধুই কুটিম এতিয়া। কচুখিনি কটাৰ পিছত বইল কৰি লৈছে, মানে কেতিয়াবা কচুটো খালে ডিঙিটো কিবা কিবি লাগে ন, খজুৱাই কিবা, সেইকাৰণে বইল কৰি লৈছে। এইফালে আলু ফ্ৰাই কৰি থৈছে, আদা নহৰু পেষ্ট বনাই থৈছে, আৰু এইফালে কচুটো সিজি গ'ল, এয়া মাছ ফ্ৰাই কৰি ৰখা হৈছে। তাৰপাছতে এয়া গৰম তেলত আদা নহৰু দিছে, আদা নহৰুটো ভালকৈ ভাজি লৈছে। ভাজি লোৱাৰ পাছত ইয়াত ফ্ৰাই আলু আৰু পিঁয়াজখিনি দি দিছে। ভালদৰে ভাজাৰ পাছত ইয়াত আমি সিজাই থোৱা কচুখিনি ইয়াত দি দিছে। তাৰপাছত ভালদৰে মিক্স কৰি লোৱা হ'ল। তাৰপিছতে ইয়াত দিছে হালধি আৰু সোৱাদ অনুযায়ী নিমখ। বেছি মছলা দিয়া হোৱা নাই, আদা নহৰু হালধি আৰু নিমখ। হালধি নিমখটো লাগিবই। তাৰপাছতে ইয়াত বৰালি মাছৰ মূৰ, বৰালি মাছখিনি ইয়াত দি দিয়া হৈছে। তাৰপিছত ভালদৰে মিক্স কৰি লোৱা হৈছে। মিক্স কৰি লোৱাৰ পাছত আমি এইখিনি 5 মিনিট মানৰ কাৰণে ঢাকি দিম। আৰু 5 মিনিটৰ পাছত এয়া আমাৰ কচু থোৰ আৰু মাছৰ মূৰৰ ভাজি ৰেডি হৈ গ'ল। মই আহিলোঁ, বেচেৰা শুই আছে। নুঠা নেকি? মই যামগৈ দেই, মই এতিয়া যামগৈ দেই। নাযাওঁ দেই। আছোঁ। নাযাওঁ দেই, নাযাওঁ। হাই কৈ দিয়া, হাই মৌ মন। টোপনি ধৰিছে, মোক কৈ দিয়া, মোৰ টোপনি ধৰিছে। এইখন বিচনাত পাৰ আকৌ। মই এতিয়া ফটো মাৰিম, কৈ দিয়া। মই এতিয়া ফটো মাৰিম, কিন্তু টোপনিয়াই আছোঁ। মাহীক আজি পাত্তা দিয়া নাই যে কিয়? মাহীক আজি পাত্তা দিয়া নাই যে কিয়? মই আহি পাওঁতে মানে সি শুই আছিলে, শোৱাৰ পৰা টোপনিৰ পৰা সাৰ পাই গ'ল। টোপনিৰ পৰা সাৰ পাই গ'ল কাৰণে সি অকণমান কেং কৰিলে ফটোখিনি মাৰোঁতে, কিন্তু মোটামুটি ভালেই হৈছে। শুই থাকক আৰু এতিয়া ফটোখিনি আপোনালোকক দেখাম বাৰু ভিডিঅ'টো লাষ্টত। ধুনীয়াই হৈছে, ভালেই হৈছে, আৰু মোটামুটি ফোনতহে মাৰিছোঁ আৰু কেমেৰাত মৰা নাই। ইমান দুষ্ট, একদম শুৱাই থওঁতে নুশুৱে। এতিয়া মাহীয়েকৰ কোচত শুইছে আৰু মোক যাবলৈ নিদিয়ে আৰু ধৰি থৈছে। যাবলৈ নিদিয়ে এতিয়া ইমান ধুনীয়াকৈ শুই আছে বিচনাত, আকৌ ধুনীয়াকৈ এনেকৈ চাই থাকে বিচনাত শুলে, এনেকৈ চুপি থাকে। এতিয়া কোচত শুবলৈ পায়, আৰামত শুই আছে। নাযাওঁ দেই, মই ক'তো নাযাওঁ দেই, মই ক'তো
অলপ টাইম থাকিম বুলি ভাবিছিলোঁ। কি বতাহ মাৰিছে, ইমান ধুনীয়া বতাহ মাৰিছে নহয় ইয়াত, বহুত ধুনীয়া বতাহ মাৰিছে একদম। আৰু বতৰটো ইমান গাজিছে, ৰ'দেই দি আছে, ইমান ৰ'দ দি আছে, বহুত ডাঙৰকৈ গাজি আছে। এতিয়া সোনকালে সেইকাৰণে ঘৰলৈ যাওঁগৈ, অলপ দেৰি থাকিম বুলি ভাবিছিলোঁ, কিন্তু এতিয়া যাবগৈ লাগিব, উপায় নাই। পোৱালি কাপোৰকেইটা সোমোৱাই থৈ যাওঁ, সোনকালে এতিয়া ঘৰ যাওঁ। এতিয়া মই ঘৰ আহি পালোহি, ইমান বেছি বতাহ মাৰিছে নহয়। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আমি মোমোৰ ফটোখিনি চাই লওঁ ব'লক।